নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মজিদ। বন্ধুসকল, পলকতে চাওক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, বিতৰণ কৰা হ'ল মোদী মন্ত্ৰীসভাৰ দপ্তৰ। কাক কি বিভাগৰ মন্ত্ৰিত্ব দিয়া হ'ল বা কোন মন্ত্ৰালয়ৰ দায়িত্ব কাক দিয়া হৈছে চাওঁ আহক। অমিত শ্বাহক পুনৰ দিয়া হ'ল কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ দায়িত্ব। ৰাজনাথ সিঙক দিয়া হৈছে প্ৰতিৰক্ষা মন্ত্ৰীৰ দায়িত্ব। এয়া জয়শংকৰক দিয়া হৈছে বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ৰ দায়িত্ব। সৰ্বানন্দ সোণোৱালক দিয়া হৈছে জাহাজ বন্দৰ আৰু জল পৰিবহণৰ দায়িত্ব। পথ পৰিবহণ মন্ত্ৰীৰ দায়িত্ব দিয়া হৈছে নীতিন গাডকাৰীক। কৃষিমন্ত্ৰীৰ দায়িত্ব দিয়া হৈছে শিৱৰাজ সিং চৌহানক। স্বাস্থ্যমন্ত্ৰীৰ দায়িত্ব দিয়া হৈছে জে পি নড্ডাক। ৰেলমন্ত্ৰীৰ দায়িত্ব দিয়া হৈছে অশ্বিনী বৈষ্ণৱক। যুৱ পৰিক্ৰমা আৰু ক্ৰীড়ামন্ত্ৰীৰ দায়িত্ব দিয়া হৈছে চিৰাগ পাছোৱানক। শিক্ষামন্ত্ৰীৰ দায়িত্ব দিয়া হৈছে ধৰ্মেন্দ্ৰ প্ৰধানক। পুনৰ বিত্তমন্ত্ৰীৰ দায়িত্ব দিয়া হৈছে নিৰ্মলা সীতাৰমণক। মহিলা আৰু শিশু বিকাশ মন্ত্ৰালয়ৰ দায়িত্ব দিয়া হৈছে অন্নপূৰ্ণা দেৱীক। গজেন্দ্ৰ সিং শেখাৱতক দিয়া হৈছে সাংস্কৃতিক আৰু পৰ্যটন মন্ত্ৰালয়ৰ দায়িত্ব। লগতে পবিত্ৰ মাৰ্ঘেৰিটাক বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয় আৰু বস্ত্ৰ মন্ত্ৰালয়ৰ কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰীৰ দায়িত্ব দিয়া হৈছে। পৰৱৰ্তী খবৰ, শপত গ্ৰহণৰ পিছতে প্ৰধানমন্ত্ৰী মোদীৰ নেতৃত্বত প্ৰথমখন কেবিনেট বৈঠক অনুষ্ঠিত হয় আৰু এই কেবিনেট বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হয়। মোদীৰ প্ৰথমখন কেবিনেট বৈঠকত কি কি সিদ্ধান্ত লোৱা হৈছে চাওঁ আহক। প্ৰথমখন কেবিনেটত মোদী চৰকাৰে কেইবাটাও ডাঙৰ সিদ্ধান্ত লৈছে। 3 কোটি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰত আবণ্টন দিছে মোদী কেবিনেটে। অৰ্থাৎ অতি শীঘ্ৰে দেশৰ 3 কোটি জনতাই লাভ কৰিব বিনামূলীয়াকৈ চৰকাৰী ঘৰ, আৰু এই নতুন ঘৰত থাকিব শৌচাগাৰ, লগতে উপলব্ধ হ'ব বিদ্যুৎ সেৱা আৰু লগতে দিয়া হ'ব LPG কানেকশ্যন, আৰু লগতে কৃষক সন্মান নিধিৰ বাবেও মুকলি কৰি দিলে ধন। গ্ৰাম্য আৰু চহৰত দিয়া হ'ব এই ঘৰসমূহৰ সুবিধা। প্ৰথমখন কেবিনেট বৈঠকত দেশবাসীৰ বাবে এই বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে মোদী কেবিনেটে। পৰৱৰ্তী খবৰ, মুম্বাইত অসমৰ অভিনেত্ৰীৰ সৈতে ভয়ংকৰ ঘটনা। মুম্বাইৰ ফ্লেটত উদ্ধাৰ হৈছে অসমৰ অভিনেত্ৰী নূৰ মালবিকা দাসৰ মৃতদেহ। মুম্বাইৰ নিজা ফ্লেটত উদ্ধাৰ হৈছে প্ৰাক্তন এয়াৰ হোষ্টেছ তথা অসমৰ পৰা যোৱা বলিউডৰ অভিনেত্ৰী নূৰ মালবিকা দাসৰ মৃতদেহ। সন্দেহ অনুসৰি আত্মহত্যা কৰিছে অভিনেত্ৰীগৰাকীয়ে। উল্লেখযোগ্য যে 2023 চনৰ দ্য ট্ৰায়েলত কাজল আগৰৱালৰ সহ অভিনেত্ৰী হিচাপে দেখা গৈছিল নূৰ মালবিকাক। খবৰ অনুসৰি মৃত্যুৰ সময়ত অভিনেতাগৰাকীৰ বয়স আছিল 37 বছৰ। প্ৰকাশিত বাতৰি অনুসৰি নূৰ মালবিকা দাসৰ ফ্লেটৰ পৰা দুৰ্গন্ধ ওলোৱাৰ পিছতে তেওঁৰ ওচৰ চুবুৰীয়া আৰক্ষীক অৱগত কৰে। আৰক্ষী উপস্থিত হৈ দাসৰ অৰ্ধগুলিত মৃতদেহ উদ্ধাৰ কৰে। আৰক্ষীয়ে জনোৱা মতে অখিপুৰা অঞ্চলৰ আন্ধেৰীত থকা নিজা ফ্লেটৰ চিলিং ফেনত ওলমি থকা অৱস্থাত উদ্ধাৰ হৈছে অভিনেত্ৰীগৰাকীৰ মৃতদেহ। এই সন্দৰ্ভত মিডিয়াৰ এক প্ৰতিবেদন অনুসৰি যোৱা 6 জুনত নূৰ মালবিকা দাসৰ মৃতদেহ উদ্ধাৰ হয়। মৃতদেহ উদ্ধাৰৰ সময়ত আৰক্ষীয়ে ফ্লেটটোত তালাচী চলাই ঔষধ, মোবাইল ফোন আৰু এখন ডায়েৰী সংগ্ৰহ কৰে। তাৰপিছত আৰক্ষীয়ে মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে স্থানীয় চিকিৎসালয়লৈ প্ৰেৰণ কৰে। উল্লেখযোগ্য যে অভিনেত্ৰীগৰাকীৰ মৃত্যুৰ খবৰ লাভ কৰাৰ পিছতো অভিনেত্ৰীগৰাকীৰ মৃতদেহ চমজি ল'বলৈ কোনো এজন পৰিয়ালৰ লোক আগবাঢ়ি নহাত আৰক্ষীয়ে দাবীহীন মৃতদেহ দাহ কৰা মমদানী হেল্থ এণ্ড এডুকেশ্যন ট্ৰাষ্টৰ সহায়ত দেওবাৰে অভিনেত্ৰীগৰাকীৰ শেষকৃত্য সম্পন্ন কৰে। জানিব পৰা মতে যোৱা মাহলৈকে মালবিকাৰ পৰিয়ালৰ লোকসকল মুম্বাইতে মালবিকাৰ সৈতে আছিল আৰু এসপ্তাহ পূৰ্বে পৰিয়ালটো অসমলৈ ঘূৰি আহিছিল। উল্লেখযোগ্য যে নূৰ মালবিকা দাসে চিস্কিয়ান ৱাকমন, তিখি চাটনি আৰু চৰম চুককে ধৰি বহু হিন্দী ছবি আৰু ৱেব ছিৰিজত কাম কৰিছিল। বন্ধুসকল, তাৰপিছত 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক।
পরবর্তী খবর, অহা 18 জুনের অনুষ্ঠিত হব লোকসভার অধিবেশন আর 19 জুনত হব নতুন সাংসদের শপথ গ্রহণ, 20 জুনত লোকসভার অধ্যক্ষর নির্বাচন আর 21 জুনত দুখন সদনের যৌথ অধিবেশন হওয়ার সম্ভাবনা আছে। পরবর্তী খবর, ইতিহাস রচনা করলে যোদ্ধা পূজা টোমারে, প্রথমবারের ইউএফসি জয়ী হল এগারী ভারতীয় যোদ্ধা। আল্টিমেট ফাইটিং চ্যাম্পিয়নশিপ চমুকই ইউএফসিত জয়ী হওয়া প্রথমগী ভারতীয় যুজারু হিসাবে ইতিহাস রচিলে পূজা টোমারে। 2024 চনের ইউএফসি লুইস ভিলত ব্রাজিলর রায়ানে দোস সান্তোসক পরাস্ত করে এই ইতিহাস রচনা করে পূজাই। উত্তর প্রদেশের মুজাফরনগরের পূজা ইতিমধ্যে যাওয়া বছর ইউএফসির চুক্তি লাভ করা প্রথমগী ভারতীয় মহিলা হিসাবে শিরোনাম দখল করেছিল। মহিলার স্ট্রোয়েট বিভাগত প্রথমবারের যুজত 30-27, 27-30 আর 29-28 স্কোরের দ্বারা বিভক্ত সিদ্ধান্তরে জয়লাভ করে। আর এই ঐতিহাসিক জয়ের পিছত পূজায় এই মুহূর্তটি ভারতীয় যুজারু আর MMA অনুরাগী সকলের উৎসর্গা করে। জয়ের পিছত পূজায় কয়, মই বিশ্বক দেখাব বিচার যে ভারতীয় যোদ্ধা সকল দুর্বল নহয়, আমি অতি সোনকালে ইউএফসি চ্যাম্পিয়ন হব। পরবর্তী খবর, মন্ত্রিত্ব নেড়ে বিজেপির সাংসদ সুরেশ গোপীয়ে, শুটিংয়ের মন্ত্রিত্ব ত্যাগ করব বলে উলওয়া বাতরিক নৈশাত বিজেপির সাংসদগীর। দেওবারে কেন্দ্রীয় রাজ্যিক মন্ত্রী হিসাবে শপথ লৈছিল কেরালার ত্রিশোর সমষ্টির অভিনেতা সাংসদগীয়ে। আর সুরেশ গোপী হয়েছে কেরালার বিজেপির একমাত্র সাংসদ। আর এই সাংসদগীয়ে মন্ত্রী হিসাবে শপথ গ্রহণের পিছদিনা পদত্যাগ করব বলে এক বাতরি উলাইছিল আর এই বাতরিক নস্যাত করেছে সুরেশ গোপীয়ে। পরবর্তী খবর, রাজ্যবাসীর 5টাক ডর ঘোষণা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। হিমন্ত বিশ্ব শর্মায় রাজ্যবাসীক উদ্দেশ্যে কি ঘোষণা করেছে চাওয়া হোক। রাজ্যবাসীর 5টা ডর ঘোষণা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার। নিযুত মৈনা আঁচনির অধীন HSLC আর হায়ার সেকেন্ডারি উত্তীর্ণ শিক্ষার্থী পাব 10-12,500 টাকাক, এই প্রথম ঘোষণা। নিযুত মৈনা আঁচনিক এই ডর ঘোষণা করেছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। আর অহা 5 আগস্টত নিযুত মৈনা আঁচনির শুভারম্ভণি করা হব। আগস্ট মাহত মুক্তি হব নতুন মাইক্রো ফাইন্যান্স আঁচনি। আর রাজ্যের 15 লাখ লোক নতুনক দিয়া হব রেশন কার্ড। সেপ্টেম্বরত রাজ্যের 30,000 নিবন যুবকক দিয়া হব 1,00,000 টাকা। ক্ষুদ্র উদ্যোগ স্থাপনের প্রথমে দিয়া হব 1,00,000 টাকা। আর লগতে নভেম্বর মাহত রাজ্যত অনুষ্ঠিত হব পঞ্চায়েত নির্বাচন। রাজ্যবাসীক উদ্দেশ্যে এইদরে কেবাটাও ডর ঘোষণা করেছে রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়।